किमान दुख जंत्रणात भुगिसे यार मूलते दाढ़ी हल विभागीय कर्मचारी सकलर ईएनडी विभाग दायित्व थका कर्मचारी सकलर आज अवहेलार कारण आज बानटो भागिबले पाले और तार फलत गुटे परिस्थिति अवर्णनीय दुख जंत्रणा तुमि निजे देखिसा गतिके अहोम सरकारले मोर विशेषकृति अनुरोध जे जि सकल क्षय क्षति लोक हैछे हे क्षय क्षति लोक सकलक पर्याप्त परिमाणर সুবিধা দিব লাগে আর যার ঘর দুয়ার ভাগিছে সকল অতি সোনকালে ঘর দুয়ার বনা দিয়ার ব্যবস্থা করিব লাগে বহাল দুটা গুছি গল এটা বহালত মানে পাঁচ কে ডাঙরি দয়ে দুটা তেনে গুছি গল জুইয়া বহাল এটা সেই পকা কুটা চকা কুটা সব গুছি গল বেহেছে টিঙে চিঙে কি করব লাগিব মানুষ কি খাই জিয়াব লওয়া ছেলে ইফেলে কলেজত পড়া দুটা এটা লওয়াও কান্দিছে ছোৱালীও কান্দিছে বুইক বিচাৰিয়ে নাপা মাথায় আছে বুলি কৈছে দেখাই পোৱা না বুইক এতিয়া ক'ত পালে এই দাম গোটেই গুচি গ'ল বহা চাউল হেৰি পকা চব দিন গুচি পেলাই বনা আছিলে এইবোৰ চব গুচি গ'ল ৰাইজৰ মানে ধানটো বহুতেই গ'ল বাৰু বহালৰ ধান তাৰ ঘৰো মানে আমি এতিয়া ঘৰৰ চাঙৰ পথ চাং পাতি ঘৰ থাকিবলগীয়া হৈছে যথেষ্ট সুবিধা অসুবিধা ওপৰ দি বৰষুণ তলে পানী কৰোণা লোক কি ক'ব নাজানো মোৰ তিনিটা কালিয়া পৰা বিচাৰিয়ে পোৱা নাই আনিলোঁ মাথাই তোলোঁ বুলি মাথাই নেপালে ঘূৰি ফিলে চিগা কেনি গ'ল নগ'ল তাৰ পাত্তা নাই মানে কালি পাছবেলা বিচাৰিলোঁ আজি ৰাতিপুৱাৰ পৰা বিচাৰিছোঁ পোৱাগৈ নাই